আমি কিন্তু শোরুম নহয় হ্যাঁ আমি হোলসেল হয় প্রাইস কমবে কইছলে কম পাবো আমি হোলসেল আচ্ছা সকল বলে হোলসেল হ্যাঁ গটিকে আপনালকে হোলসেলতে গাড়িখন কিনকছুন হ্যালো গাইস আহা কৰো সকলো ভালে আছে আপার সম ফলা পৰা বা নগা ফলা পৰা যদি আপনালকে গাড়ি কিনিম বলি যদি আহিছে এই ফিলে আছে জালুকবাড়ি আৰু জালুকবাড়ি পা একদম আহি 20 খন পাবা 20 খন পা হলে আপনালকে পকিলা মটাস পাই যাব আর বিভিন্ন ধরনের গাড়ি আছে দেখিছে বলেরো আছে হুন্ডে এমএস আছে মানে ইয়াতে আপনালকে এসইভি সেগমেন্ট হ্যাচব্যাক সেগমেন্ট সকলো ধরনের গাড়ি পাই যাব দাদা নমস্কার লাগিলে নমস্কার হুন্ডা এমএস এখন কিমান সনের প্রাইস কিমান লাগিছে 21 এর হয় 20000 আনি হইছে মাত্র আপনার ডক্টর ডিভেন গার হয় আপনার হয় তো এখন আপনার আমি দাম রাখিছো আপনার 665000 আপনি কিমান চলিছে রান 20000 20000 কিলোমিটার চলিছে তো গাড়িখন চাওক যদি আপোনালোকে যদি হুন্ডা আমেজ লম বলি ভাবিছে নতুনৰ ভিতৰত টপ মডেল হয় আপোনাৰ টপ মডেল নেকি অপশনাল হয় আপোনাৰ 6 লাখ 65000 টকা কোনো দিব নোৱাৰে 20000 আনিম গাড়ি আপোনাৰ আচ্ছা যদি আপোনালোকে লম বলি ভাবিছে লব পাৰে ডক্টৰ ইউজৰ গাড়ী দেই নেক্সট এখন আছে বলেৰো বলেৰো বিএসিক 2020 মডেল হয় আপোনাৰ হয় এখন গাড়ী আমি কৈছো 8 লাখ 40000 45000 ৰানিং হৈছে গাড়ীখনৰ ভিতৰত দেখুৱাই দিছো সাক বলেৰো দেখিছে আপোনালোকে যদি বলেৰো লম বলি ভাবিছে তো লব পাৰে খুব ধুনিয়া এখন বলেৰো আৰু দাদা এখন বিএসিক্স তো রিফাইন্যান্স হয়ে যাব হয়ে যাব 30% তো আরো এখন গাড়ি আপনার দেখাই আছো দাদা এখন বলেরো দাম কিমান রাখিছে এখন আপনার বিএসিক্স হয় আপনার এখন আপনার 2020 গাড়ি হয় হয় এখন দাম তো আমি রাখিছো 8,45,000 8,45,000 ডাউন পেমেন্ট ডাউন পেমেন্ট আপনার 30% আচ্ছা কিমান চলিছে এখন এখন 62 চলিছে আপনার কিমান সনের বলে 62 না 47 চলিছে 47 চলিছে কিমান সনের গাড়ি এখন আপনার 2020 মডেল 2020 সনের 2020 এর আপনার বলেরো দেখিছে দামটো তেওঁ আপোনালোকক কৈ দিছে যদি আপোনালোকে বলেৰো লম বুলি ভাবিছে তেতিয়া লব পাৰে বিএস6 বলেৰো আৰু 2020 চনৰ তো নেক্সট এখন আছে ভেনু এখনৰ দাম কিমান ৰাখিছে এখন আপোনাৰ মডেল হয় তাৰ ওপৰত এসএক্স আপোনাৰ হয় এখন আপোনাৰ 2020 মডেল হয় হয় এখন দামটো হৈছে 8,10,000 টকা কিমান চলিছে ৰানিং 40000 চলিছে 40000 তো গাড়ীখনৰ ভিতৰ চাওক দেখিছে যদি আপোনালোকে সানৰূপ ফেসিলিটি থকা ভেনু লম বুলি ভাবিছে তো লব পাৰে তো আপোনালোকক বেক সাইডটো দেখুৱাই দিছো চাওক কিমান ধুনীয়া এখন ভেনু দেখাইছো নেক্সট এখন আছে দাদা স্কৰপিও স্কৰপিও আপোনাৰ S11 2019 মডেল হয় আপোনাৰ হয় একদম দাম কৈছো আপোনাৰ দিয়া দাম কৈছো 13,30,000 টকা 13,30,000 কিমান চলিছে 70000 চলিছে আপোনাৰ 70000 চলিছে গাড়ীখনৰ ভিতৰটো চাওক মাত্ৰ 70000 কিলোমিটাৰ চলিছে আৰু S11 স্কৰপিও যদি আপোনালোকে লম বুলি ভাবিছে লব পাৰে আৰু গাড়ী আপোনাৰ 2019 চনৰ ফ্ৰণ্ট সাইডটো মই আপোনালোকক দেখাই দিছো আৰু ৰিফাইনেন্স এভেইলেবল হৈ যাব কোনো অসুবিধা নাই নেক্সট আৰু এখন বলেৰো দেখাইছো এখন আপোনাৰ 2016 জেটেলেক্স হয় আপোনাৰ হয় 2016 জেটেলেক্স মডেল হয় আপোনাৰ হয় এখন আপোনাৰ অলমোষ্ট 80000 ওচৰ ওচৰ ৰানিং হৈছে আপোনাৰ হয় এইখনত আপুনি আমাক দি দিব 5,20,000 টকা 5,20,000 টকা দি দিম 5,20,000 টকাত আপোনাৰ বলেৰো হয় চাওক 5,20,000 টকা দেই আচ্ছা ইনক্লুডিং পেপার ওয়ার্কস দেই ইয়াতে আর সব গাইড দাম আপনার ইনক্লুডিং পেপার ওয়ার্কস আছে আপনার আচ্ছা আচ্ছা 7,50,000 হয় এলো হুইল লাগি আছে উই 7,50,000 টকা আপনার আর্টিগা 2000 কিমান সনৰ 2019 সনৰ 7,50,000 টকা আর্টিগা মানে 7.5 লাখ টকা যদি আপোনালোকে নিউ লুক্সর এখন আর্টিগা লম বলি ভাবিছে তো লব পারে উইথ আপোনাৰ এলো হুইল লগতে এলো আছে দেখিছে আপোনাৰ দামটো কিমান ডিজেল ভিএক্স হয় আপোনাৰ 2018 মডেল হয় আপোনাৰ হয় 5,30,000 দি দিম 5,30,000 টকা ডিজাই গাড়ির ভিতরটো চাওক দেখিছে 5,30,000 টকা 2018 চনের ডিজাই যদি এখন লব বিচাৰে তো এখনো লব পাৰে তো নেক্সট আৰু এখন ইকো ভ্যান দেখাই আছো ইকো ভ্যান এসি হয় আপোনাৰ 2019 হয় আপোনাৰ 2019 চনৰ ইকো ভ্যান 2019 এসি বহুত ডিমান্ড এতিয়া আপোনাৰ স্কুল ভাড়া মাৰিব মানে বহুত বিচাৰি থাকে হয় তো এখন গাড়ী আপোনাৰ আমি ৰাখিছো 375 375ত ইকো ভ্যান আৰু 8 জন মানুহ বহিব পৰা এসি ফেসিলিটি থকা 2019 চনৰ ইকো ভ্যান 3,75,000 টকাত আপোনাৰ একদম নতুন গাড়ী দি আছে 2019 চনৰ ইকো ভ্যান নেক্সট এখন আছে কি এখন এখন ক্রেটা হয় আপোনাৰ ক্রেটা 2018 হয় আপোনাৰ হয় এখন তো আপোনাৰ বেপাৰী দাম হলে বেপাৰী কিনিব আহিব আপোনাৰ গাড়ীখন এখন দাম কিমান বিচাৰিছে ৬,50,000 টকা গাড়ীখনৰ ভিতৰটো চাওক কিমান চলিছে এখন এখন আপোনাৰ 50000 চলিছে আপোনাৰ
50,000 তো দাদা এখন আছে সুইফট কিমান সনৰ প্ৰাইছ কিমান লাগাছে কিমান চলিছে এখন আপোনাৰ 2019 হয় আপোনাৰ ভিএক্স হয় আপোনাৰ হয় আপোনাৰ 48,000 ৰানিং আছে আপোনাৰ হয় তো এখন দামটো আমি ৰাখিছো 565 565 সুইফটৰ আপোনালোকৰ ভিতৰটো দেখাই দিছো সক যদি আপোনালোকে সুইফট লম বুলি ভাবিছে ভিএক্স আই তো এখন লব পাৰে আৰু দামটো তেওঁ আপোনালোকক কৈ দিছে আৰু ৰিফাইনেন্সো হৈ যাব আৰু গাড়ী খুব ধুনিয়া হৈ আছে কোনো স্ক্ৰেচ নাই কোনো ডেন্ট নাই তো নেক্সট এখন দাদা ৱেগনাৰ আছে এখন আপোনাৰ ৱেগনাৰ হয় PXM মডেল হয় 2016 হয় আপোনাৰ 2016 চনৰ ৱেগনাৰ হয় প্ৰাইচ কিমান ৰাখিছে এখন 330,000 আপোনাৰ 330,000 কিমান চলিছে এখন এখন আপোনাৰ 60 চলিছে আপোনাৰ 60 চলিছে 60,000 কিলোমিটাৰ চলিছে ৱেগনাৰ যদি লম বুলি ভাবিছে 330,000 টকাত আপোনালোকে ল'ব পাৰে নেক্সট এখন আছে অল্টো 800 অল্টো 800 আপোনাৰ এলেক্সা মডেল আপোনাৰ এলেক্সা 2017 মডেল হয় আপোনাৰ হয় 255 দি দিম আপোনাৰ 255,000 টকাত অল্টো 800 2017 চনৰ চাওক গাড়ী মই ভিতৰ আপোনালোকক দেখাই দিছোঁ যদি আপোনালোকৰ অল্টো 800 ল'ম বুলি ভাবিছে 2017 চনৰ 255,000 টকাত এখন ল'ব পাৰে তো নেক্সট দাদা এখন আছে বেলেনো বেলেনো আলফা মডেল আপোনাৰ 2020 হয় আপোনাৰ হয় চ' এখন আমি দামটো ৰাখিছো 5,40,000 চৰি 6,40,000 টকা বেলেনো আৰু গাড়ী ভিতৰ চাওক দেখিছে আপোনালোকক খুব 46,000 চলিছে আপোনাৰ 46,000 চলিছে বেলেনো ডেল্টা না আলফা আলফা টপ মডেল আপোনাৰ আলফা টপ মডেল তো নেক্সট এখন আছে আপোনাৰ i20 স্পোর্টস আপোনাৰ এখনৰ প্ৰাইচ কিমান ৰাখিছে এখনৰ প্ৰাইচ আমি সুইফটৰ দামত দিছো 575 দিছো আপোনাৰ কিমান চলিছে এখন আপোনাৰ 33,000 চলিছে আপোনাৰ 33,000 চলিছে তো গাড়ীখনৰ ভিতৰটো চাওক আপোনালোকে এই i20 খনৰ দেখিছে একদম ধুনিয়া হৈ আছে গাড়ী যদি আপোনালোকৰ i20 যদি পছন্দ হৈছে তো এখন ল'ব পাৰে তো নেক্সট এখন আছে সুইফট এখন সুইফট ভিএক্স আপোনাৰ হয় তো এখন আপোনাৰ 2018 হয় হয় এখন আপোনাৰ বহুত কমত দিছো আপোনাৰ কিমান 5,40,000 দিছো আপোনাৰ তাৰ কথাটো কি গমেছে নাই কক কিছুমান গাড়ী আমি অকমান কমত কিনিব পাও হয় তো কাস্টমাৰ পৰা আমি কমে লও সেম গাড়ী আপুনি বেলেগ ওচৰত যাওক 580 590 576 যোনে যেনেকৈ পাইছে এনেকৈ কৈ আছে হয় আমি কিন্তু কিমান দিছো 540 দিছো 5,40,000 দি আছে আৰু দাদাই কৈছে মাৰ্কেটত আপোনালোকে ঘূৰি চাওক গাড়ী যদি ৰেট কম আছে মোৰ তাত আৰু মোৰ পৰা লৈ যাওক তো নেক্সট এখন আছে আপোনাৰ নিচানৰ টেৰেনো আপোনাৰ হয় এখন গাড়ীখন আপোনাৰ 4,00,000 টকা পৰিব আপোনাৰ 2015 হয় ডিজেল মডেল আপোনাৰ 4,00,000 টকা 4,00,000 টকা টেৰেনো দি আছে দেই আপোনালোকক কিন্তু একদম মানে মোক কি কম ডিজেলৰ আৰু নেক্সট এখন আছে আৰ্টিকা এখন আৰ্টিকা আপোনাৰ 2020 হয় আপোনাৰ হয় এখন আমি দিছো 8,10,000 টকা 8,10,000 টকা কিমান চলিছে এখন আপোনাৰ 52,000 চলিছে তো নেক্সট এখন আছে আপোনাৰ সুইফট ডিজায় সুইফট ডিজায় আপোনাৰ 2013 হয় ভিএক্স মডেল হয় আপোনাৰ হয় এখন আমি দিছো 330 দিছো আপোনাৰ কিমান চলিছে এখন 60-70 ভিতৰ আছে আপোনাৰ 60-70 চলিছে আৰু তো নেক্সট এখন আছে আকৌ সুইফট এখন 2014 হয় আপোনাৰ হয় সুইফট ভিএক্স আপোনাৰ হয় পেট্রোল ইঞ্জিন হয় আপোনাৰ হয় এখন আমি দামটো ৰাখিছো আপোনাৰ 330,000 টকা 330,000 টকা সুইফট তো নেক্সট এখন আছে অল্টো কেটেন 2019 হয় আপোনাৰ 320 দি দিম 320,000 টকাত কেটেন দিব দেই আপোনালোকক আৰু 2019 চনৰ নেক্সট আৰু এখন আছে এখনৰ দাম কিমান এখন আমাৰ 2016 হয় আপোনাৰ হয় এখন অটোমেটিক আছে আপোনাৰ এখন আমি দাম লৈছো 275 275 দি দিম অটোমেটিক গাড়ী বাপ ৰে বাপ অল্টো কেটেন 275 দি দিব তো নেক্সট এখন আছে এখন আপোনাৰ ৱেগনাৰ হয় আপোনাৰ 2014 হয় আপোনাৰ ভিএক্স হয় এখনৰ প্ৰাইচটো আমি দেখিছোঁ 2,95,000 2,95,000 এখনৰ কিমান কিলোমিটাৰ চলিছে এখন কিমান কিলোমিটাৰ চলিছে এখন আপোনাৰ চলিছে 48,000 আপোনাৰ আৰু এখন আপোনাৰ চলিছে 42,000 গ্ৰেনাইটেন নিউজ এই গাড়ীখন মই আপোনালোকক চাৰি চাইডটো দেখাই লওঁ গ্ৰেনাইটেন নিউজ চাওক যদি আপোনালোকে গ্ৰেনাইটেন নিউজ ল'ম বুলি ভাবিছে ল'ব পাৰে স্পৰ্টছ হয় স্পৰ্টছ মডেল দেই আৰু গাড়ীখনৰ ভিতৰতো দেখাই লওঁ আপোনালোকক দেখিছে গাড়ী একদম সুন্দৰ হৈ আছে দাদা এখনৰ দাম কিমান ৰাখিছে এখন দাম কিমান ৰাখিম আৰু আমিতো কমেই ৰাখিছোঁ চব গাড়ীৰ দাম হয় 4,95,000 4,95,000 টকা চব গাড়ী 5,30,40,50 চবতে আছে আপোনাৰ বেলেগত চালে গম পাব আপোনাৰ হয় অনলি 495 দি আছোঁ তাতে এটা কথা আপোনাৰ জেনুইন ৰানিং উইথ শ্ব'ৰুম ৰেকৰ্ড 33,000 আছে অ'কে নেক্সট এখন আছে ভাৰ্না ফ্লুইডিক নে ফ্লুইডিক হয় 2016 মডেল হয় আপোনাৰ হয় মজা হৈ আছে গাড়ী ভিতৰ চাওক যদি আপোনালোকে ভাৰ্না ব্লেক কালাৰত ল'ম বুলি ভাবিছে তো এখনো ল'ব পাৰে
আপোনালোকক মই এটা কথা কওঁ এখিনিতে আগন্তক ৰঙালী বিহু আৰু ঈদ আহি আছে যদি আপোনালোকে যদি এই দুটা ফেষ্টিভেলত যদি গাড়ী এখন ল'ম বুলি ভাবিছে ছেকেণ্ড হেণ্ড তেতিয়াহ'লে মই আপোনালোকক চাজেষ্ট কৰোঁ আপোনালোক আহক পখিলা মটৰ্ছ গুৱাহাটী জালুকবাৰী দাদা কণ্টেক্ট কৰক হয় আমি কিন্তু শ্ব'ৰুম নহয় আমি হ'লছেল হয় প্ৰাইচ কমবে কৈছিলে গম পাব আমি হ'লছেল তেখেতসকল বোলে হ'লছেল হয় গতিকে আপোনালোকে হ'লছেলতে গাড়ীখন কিনকচোন কম দামত দেৰি নকৰি ফটাফট আহক যদি ভিডিঅ' চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ